অসম সাহিত্য সভাৰ সভাপতি, আচলতে এইটো অসমৰ দুৰ্ভাগ্য যে পৰমানন্দ ৰাজবংশীৰ নিচিনা মানুহ এজন অসম সাহিত্য সভাৰ সভাপতিও কেতিয়াবা আছিল। তেওঁ কিবা বক্তব্য দিছে, কোনোবা এজন সতীৰ্থই মোক পঠিয়াইছে, তেওঁৰ বক্তব্যখিনি আপোনালোকে এবাৰ শুনিব। মই এইটোহে ক'ম, তেওঁ কেনেকৈ অসম সাহিত্য সভাৰ সভাপতি আছিল। অসম সাহিত্য সভাৰ নিচিনা এটা গৌৰৱময় অনুষ্ঠানৰ এগৰাকী প্ৰাক্তন সভাপতিৰ মুখৰ যি শব্দ, যি বাক্য, তেওঁৰ মুখৰ যি অশ্লীলতা, তেওঁৰ যি ব্যক্তিত্বত যি মানে তৰল যি বডি লেংগুৱেজ, তৰল যি আচৰণ প্ৰকাশ পাইছে, সেই কথাটোৱে মোক হতভম্ব কৰিছে। সেই কথাটোৱে এইটো কথা স্পষ্ট প্ৰমাণ কৰাই দিছে যে আজি যে অসমৰ সচেতন মহলে সুধীবৃন্দই সাহিত্য সভাক নস্যাত কৰিছে, তাৰ কাৰণ ক'ৰবাত পৰমানন্দ ৰাজবংশীৰ এই ধৰণৰ আচৰণ, এই ধৰণৰ অশ্লীলতা, এই ধৰণৰ উদ্ভণ্ডালি, এই ধৰণৰ উচ্ছৃংখলতা। গতিকে তেনেকুৱা লোকৰ থকাৰ পিছত আৰু আমি কিবা ক'বলগীয়া আছে বুলি ভবা নাই। এজন সাহিত্য সভাৰ সভাপতি পদত থকা মানুহ এজনৰ শব্দ বাক্য কেনেকুৱা হ'ব লাগে, সেয়া অন্ততঃ আমি আমাৰ নিচিনা অতি ক্ষুদ্ৰ মানুহে সোঁৱৰাই দিয়াটো উচিত নহয়। সেইকাৰণে মই কৈছোঁ, চাণক্যও এটা কথা কৈছে যে মূৰ্খেইষু বিবাদ ন কৰ্তব্য, মানে মূৰ্খৰ লগত বিবাদ কৰা উচিত নহয়। কিন্তু মূৰ্খই যেতিয়া সাহিত্য সভাৰ নিচিনা পদবীত অধিষ্ঠিত হৈ থাকিব, তেওঁলোকে একো কৰিব নোৱাৰি তেওঁই গৈ পেলাই কলাচী আহি সানিছিল। কলাচী আহি কোনে সানে, যিবোৰ ল'ৰা ছোৱালীয়ে একো কৰিব নোৱাৰি কিন্তু নিজকে প্ৰতিষ্ঠা কৰাবলৈ সংগঠনৰ নামত, আন্দোলন কৰাৰ নামত ৰাস্তা ঘাটে গৈ কলাচী আহি সানি ফুৰে। পৰমানন্দ ৰাজবংশীৰ নেতৃত্ব সাধিত সাহিত্য সভাই কলাচী আহি সানিব লগা হৈছিলে পোষ্টাৰত। তাৰমানে সাহিত্য সভাৰ গুৰু গাম্ভীৰ্য, সেই দৰ্শন, সেই চিন্তা, সেই প্ৰতিষ্ঠা নস্যাত কৰি আজি তেওঁ পুনৰবাৰ তেওঁ বক্তব্য এইটো প্ৰমাণ কৰি দিলে যে তেওঁ কিমান তৰল, তেওঁৰ চিন্তা কিমান তৰল, সাহিত্য সভাক তেওঁ কিমান তৰল তললৈ লৈ গুচি গ'ল। এই কথাবোৰ জনাজনে যোগ্যজনে বিবেচনা কৰিব। আৰু আমি এটা কথা স্পষ্ট কৈছোঁ, অসম সাহিত্য সভাই সাহিত্য কৰ্ম কৰক। অসম সাহিত্য সভাত যদি কোনোবা দিহানাম লিখি, মই কৈছোঁ দিহানাম লিখাটো ভাল, বিয়ানাম লিখাটোও ভাল, কিন্তু তাৰ মানে এখন বিয়ানাম দিহানামৰ পুথি লিখিয়ে যদি কোনোবা সাহিত্য সভাৰ দায়িত্ব পায়। আৰু আজি সাহিত্য সভাক আমিয়ে কোৱা নাই, বিভিন্নজনে কৈছে। আপোনালোকে সচেতন মহলৰ মন্তব্য চাব, আপোনালোকে নিজেই নিজক প্ৰশ্ন কৰিব, তেতিয়া তাৰপিছত আপোনালোকে অনুভৱ কৰিব সাহিত্য সভাই সেই সাহিত্য সভা গৰিমা হেৰুৱালে।